নৰূপত সজাই পৰাই তোলা হৈছে আপোনাৰ বাবে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ। 23টা বৰ্ষত পদৰ্পণ কৰিব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰই। কৰোণা মহামাৰীৰ ফলত বিগত ন মাহে বন্ধ হৈ আছিল শংকৰদেৱ কলাক্ষেত্ৰৰ দুৱাৰ। কোভিড প্ৰটকলৰ প্ৰতি আমি সকলো নীতি নিয়ম মানি চলি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ অহা 9 তাৰিখ মানে পৰহিলৈ 9 নৱেম্বৰৰ পৰা আমাৰ সৰ্বসাধাৰণ জনসাধাৰণৰ কাৰণে মুকলি কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পুনৰ ৰাজ্যৰ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰাৰ বাবে ব্যৱস্থা কৰা হৈছে শংকৰদেৱ কলাক্ষেত্ৰ আৰু নৰূপত সজাই তোলা হৈছে শংকৰদেৱ কলাক্ষেত্ৰ। বিগত 9 নৱেম্বৰত শংকৰদেৱ কলাক্ষেত্ৰই 22টা বছৰ অতিক্ৰম কৰি গচকিব 23টা বসন্তত। এই 23 সংখ্যক প্ৰতিষ্ঠা দিৱসটি কলাক্ষেত্ৰ দিৱস হিচাপে পালন কৰিব কলাক্ষেত্ৰ সমাজে। আয়োজন কৰিব বৈনাঢ্য কাৰ্যসূচীৰো। 23 সংখ্যক প্ৰতিষ্ঠা দিৱস অহা 9 নৱেম্বৰ অৰ্থাৎ পৰহিলৈ আমাৰ প্ৰতিষ্ঠা দিৱস আমি উদযাপন কৰিবলৈ আগবাঢ়িছো আৰু এই অনুষ্ঠানত আমাৰ প্ৰতিষ্ঠা দিৱসৰ প্ৰতি সংগতি ৰাখি শনিবাৰে শংকৰদেৱ চৌহদৰ প্ৰাংগণত আয়োজন কৰা হয় এখনি সংবাদমেলৰ। সংবাদমেলত উপস্থিত থাকে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ সচিব সুদৰ্শন ঠাকুৰ, উপসভাপতি তথা বটদ্ৰৱা সমষ্টিৰ বিধায়িকা আঙুললতা ডেকা, অভিনেত্ৰী পূৰ্ণিমা শইকীয়াৰ লগতে বহুতো গণ্যমান্য ব্যক্তি। সংবাদমেলত কলাক্ষেত্ৰ সমাজৰ বিগত 2021ৰ নৱবৰ্ষত বিভিন্ন হস্যমাৰি আৰু দীৰ্ঘম্যাদী অনুষ্ঠানৰো পৰিকল্পনা হাতত লৈছে। আন্তঃৰাষ্ট্ৰীয় সংগ্ৰহালয়ৰ সমীপতে আন্তৰ্জাতিক ক্ষেত্ৰৰ চৌহদতে আমি এটি ব্ৰঞ্জৰ শ্ৰীমন্ত শংকৰদেৱ শংকৰদেৱৰ প্ৰতিমূৰ্তি আৰু এনেদৰে অসমৰ সামাজিক সাংস্কৃতিক জীৱনৰ এটি প্ৰাণকেন্দ্ৰস্বৰূপ শংকৰদেৱ কলাক্ষেত্ৰৰ সাংস্কৃতিক ঐতিহ্যৰ সুৰক্ষা, সংৰক্ষণ আৰু প্ৰসাৰ প্ৰচাৰৰ প্ৰতি সমৰ্পিত কলাক্ষেত্ৰ সমাজ।